মই যোৰহাটৰ পৰা মোৰ হৈছিলে প্ৰথমতে টেইলবোন পেইন বহিবলৈ দিগদাৰ পাইছিল এনেকে বহিব নোৱাৰো পুৰি থাকে টানি থাকে আৰু ভৰিলৈকে জিনজিননি আহে অলমোস্ট ভাল পাইছো অলমোস্ট মানে 95 বুলি ক'ব পাৰি আৰু First of all, কৰ পৰা আহিছে আপুনি? মই যোৰহাটৰ পৰা যোৰহাট ঠিক আছে আপোনাৰ ভাল নাম জুলি বৰা জুলি বৰা ওকে সো বাই প্ৰফেশন মই টিচাৰ সো ইয়াতে বিশেষ কাৰণ কি আছিলে আহাৰ সেই কাৰণটো স্পষ্টকৈ ধুনীয়াকৈ কওক মোৰ হৈছিলে প্ৰথমতে টেইলবোন পেইন আৰু তাৰ পাছত হ'ল Sciatica বুলি ক'লে ডক্টৰে তাৰ পাছত কলে স্পন্ডাইলাইটিছৰ সিম্পটম পাইছে বুলি ক'লে একচুয়ালি মই বহুত কেজনৰ লগত কনসাল্ট কৰিলো এটো কাৰণে মানে নাৰ্ভাসনেছতে বহুত কেজনৰ লগত কনসাল্ট কৰা হলে এটো কাৰণে এজনে কয় টেইলবোন এজনে কয় Sciatica এজনে কয় স্পন্ডাইলাইটিছ গতিকে অলমোস্ট আটাইখিনিয়ে বুলি ক'ব পাৰি আৰু অলপ বহিবলৈ দিগদাৰ পাইছিল এনেকে বহিব নোৱাৰো তাৰ পাছত মোৰ এই ৰাইটৰ ফালে বিষ হয় ৰাইটৰ ফালে মানে পুৰি থাকে আৰু বিষ হৈ থাকে আৰু টানি থাকে আৰু ভৰিলৈকে জিনজিননি আহে সো ইয়াতে আহা পিছত আজি কেটা সেশন হ'ল আজি ডে 5 so what is the result in day 5 অলমোস্ট ভাল পাইছো অলমোস্ট মানে 95 বুলি ক'ব পাৰি আৰু ভাল পাইছো সো খুব ভাল আজি ভিডিও হেতু কাৰণে বনোৱা হ'ল যে teachers mainly for teachers apune teachers so itu video dedicated for only teachers that jiman teachers ase wooden chair bohibo laga hoy jay kisumanar soft chair o thake but chair ot bohi pelai constantly matha to hauli pelai likha likhi kam ba porhua kam korute spondylitis namor shobdo apnaloke khunise sage so spondylitis dingit hoy jay and kisumanar tailbone pain and kokalor pain start hoy jay so যদি এই পেইনটো হয় তেনে হলে আপুনি পেইনকিলাৰ বা ইনজেকশন লোৱাৰ আগত সেই চিকিৎসা পদ্ধতিত যাব পাৰে এন্ড যদি সেই চিকিৎসা পদ্ধতিত ভাল হৈ যায় তেনে হলে বহুতে ভাল এন্ড বহুতে ভালো পায় তো তেনেকৈ এই ভিডিওটো বনোৱা হ'ল আপোনালোকে যিমান পাৰে শেয়াৰ কৰক শেয়াৰ কৰিলে সবে গম পাব পেইনকিলাৰৰ পৰা বাছি থাকিব loose ढीला ठीक है सर loose ढीला fast ढीला बस ढीला loose এক সাইড ঘুরি পেলাই উঠিব হওক ঠিক আছে এটা খোজকাঢ়ি চাওঁ কেনেকুৱা লাগিছে কেনেকুৱা লাগি আছে এতিয়া ভাল ফাৰ্স্ট অফ অল তো সবে নাৰ্ভাস হ'ব নালাগে মানে বি ষ্ট্ৰং মইতো বহুত উইক মই হেতু কাৰণে মই কেইবাজনো ডক্টৰক মানে কনসাল্ট কৰিছো আৰু এজনক ভাল নাপায় আকৌ হিজনৰ ওচৰত যাওঁ
সো সেইটো কাৰণে মাইণ্ডটো মানে ঠিক কৰি পেলাই কাৰ ওচৰত যাব লাগিব বা ক'ত দেখালে একজেক্টলি ভাল হ'ব সেইবোৰ সব চাই মেলি আহিব লাগে আৰু নহ'লে কি হ'ব মানে বেছি হ'ব পেইন কিলাৰ্ছ দিব ইনজেকশ্যনছ দিব সেইটোৱে আৰু সো মানে অলপ চিন্তা কৰি ডিচিশ্যনটো ভালকৈ লৈ পেলাই মাইণ্ডটো ষ্ট্ৰং কৰি আহিব লাগে আৰু সেয়াই ঠিক আছে